সেই বেয়া পাওয়া কামটো করব লাগিব, মানে ফলাফল ঘোষণা নয় জানো, উপায় নাই, করব তো লাগিব। আসলতে জয় পরাজয় ডাঙর কথা নহয়, তোমালোক তিনিওগৰাকী আসলতে আমার বাবে একো একোগৰাকী বিহুৱতী বোৱাৰী, কারণ তোমালোকে তিনিটা পর্যায়লৈকে আহিছা নহয় জানো, বাকি কেইগৰাকী তো ইমান দূর আহিব পৰা নাই, গতিকে তোমালোকলে তোমালোক তিনিওগৰাকীলে মোৰ হিয়া ভৰা মৰম শুভেচ্ছা সব থাকে দেই। ভয় কৰিব নালাগে, মন বেয়া কৰিব নালাগে, কারণ আটাইতকৈ বেছি বেয়া মোৰেই লাগে। ঠিক আছে, এতিয়া মই যার নাম লম তেওঁ এখোজ আগুৱাই আহিবা, হ'ব? ঠিক আছে, গায়ত্রী। ভয় লাগিছে নেকি? ঠিক আছে, তুমি পিছুৱাই যাও। তবি, এখোজ আগুৱাই আহা। ইয়াতে মই কব বিচাৰিম যে তবিয়ে আমাৰ লগত আমার পরবর্তী পর্যায়ে যাব, নোৱাৰিব নহয়, যাবই। ইস, কেনে লাগিছে, গলুনে? আমি তোমাক সুচরাই লৈ যাব লাগিব ইয়াৰ পৰা, গম পাইছা? ও, কি কৈছা আকৌ এবাৰ কৈ দিয়া। গলু যদি বহুত ভাল লাগিছে কৃষ্ণ, গলু যদি হল আৰু কৃষ্ণ হল আৰু বোলে। আৰু এতিয়া থাকা থাকা, তুমি তাতে থাকা, আমাৰ মাজত আছে আৰু দুগৰাকী বোৱাৰী, ইয়াৰে এগৰাকী আজি এই মঞ্চখন এৰি ঘৰলৈ যাবগে লাগিব। আমাৰো বেয়া লাগিব, কাৰণ আমি ইমান দিনে এটা পৰিয়ালৰ নিচিনাকৈ আছো নহয় জানো, হয়নে? মোৰ খুব মন বেয়া লাগিব, কারণ মই তোমালোকক চাই আছো, নাচি থকা দেখি আছো, এই প্রথম দিনাখনৰ পৰা দেখি আহিছো, হয়নে? কিন্তু ঘোষণাটো কৰিবই লাগিব। অনামিকা, ঘৰলৈ যাব মন গৈছে নেকি? নাই যোৱা, কাৰণো যাব, সঁচা কথা, কাৰণো এইখিনিৰ পৰা আহি যাবলৈ মন যাব। তবি, তুমি পিছুৱাই। অনামিকা, তুমি আগুৱাই আহা এখোজ। আমাৰ লগত যাৰ আজি এই যাত্ৰা, বিহুৱতী বোৱাৰীৰ যাত্ৰা এই মঞ্চতে শেষ হৈছে, তেওঁ হৈছে গায়ত্রী। গতিকে অনামিকা, তোমালে বহুত বহুত শুভেচ্ছা থাকিল, তুমি আগৰ পর্যায়ে আমার লগত যাব পাৰিবা, হয়নে? আৰু গায়ত্রী, একো নহয়, মই কৈছো নহয়, মানুহৰ জয় হোৱা পরাজয় হোৱা এইবিলাক থাকে, হয়নে? ইয়াৰ পৰা মানুহে বহুত শিকে, আৰু আমিতো এটা বছৰেই নহয় বিহুৱতী বোৱাৰী, হয়নে? তুমি আকৌ প্ৰেক্টিচ কৰিবা, হয়নে? কিবা কব বিচাৰিছা? তোমাক আমি আকৌ পুনৰ লগ পাম, তুমি তিনিটা তুমি আমাৰ লগত আছা, তৃতীয় পৰ্যায়লৈকে আছা, হয়নে? নাপায়, কান্দিব নাপায়, তুমি এগৰাকী খুব ভাল বিহু ডান্সাৰ, এগৰাকী খুব ভাল মডেল, খুব ভাল ছোৱালী, ভাল বোৱাৰী, তোমাক আমি আমাৰ মঞ্চত আকৌ লগ পাবলৈ বিচাৰিম, হয়নে? কান্দিব নাপায়। আৰু তোমালোক দুজনীলে বহুত বহুত শুভেচ্ছা থাকিল, হয়নে? কেনে লাগিছে? ভালো লাগিছে, বেয়াও লাগিছে, তাইক বিদায় দিবলগীয়া হোৱা। সেইটোৱে কথা, দেখিছা মই কৈছো নহয়, আমি সকলো এটা পৰিয়ালৰ নিচিনাকে আছো, গতিকে কান্দিব নালাগে। চোৱাচোন, তুমি কান্দিছা কাৰণে তাহাঁতৰো বেয়া লাগিছে, হয়নে? পুৰবিবা, আপুনি কিবা এটা কৈ দিয়ক, চপুৰবি বায়ু কান্দিছে, নাপায়, কান্দিব নাপায়।
গায়ত্রী, গায়ত্রী ইমান দুখ নকৰিবা, কারণ এয়াই অন্ত নহয়। কারণ প্রতিযোগিতা, আমিও আমাৰ হাত ভৰি বন্ধা, কারণ আমি নম্বৰ দিব লাগিব, পরিবেশনের উপর ভিত্তি করেই নম্বৰ দিব লাগিব। তুমি আজি হারি গৈছা বুলি নাভাবিবা, কারণ খুব কম ব্যবধানতহে আজি তুমি ওলাই যাবলগীয়া হৈছে, খুব কম ব্যবধানত। এনেকৈ হাঁহি কান্দোনৰ মাজেৰে কেনেকৈ সময় পাৰ হৈ যায় আমি কোনো ক'ব নোৱাৰোঁ, নহয় জানো? কিন্তু সময় ৰৈ নাথাকে, আৰু আজি আমাৰ খণ্ডটিত আমি আপোনালোক সকলোৰে পৰা বিদায় ল'ব লাগিব। 09 কমিউনিকেশ্যন প্ৰাইভেট লিমিটেড, উই কেয়াৰ এবাউট ইয়ৰ ফিউচাৰ, এ ইউনিট অফ আৰ বি গ্ৰুপ।